অংগৰ বিজ্ঞান বিষয়ৰ পাঠ্যপুথি অসমীয়া মাতৃভাষাৰ পৰিৱৰ্তে ইংৰাজী ভাষাৰে পাঠদান কৰাৰ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। ইয়াকে লৈ আজি অসম জনতাবাদী যুৱ ছাত্ৰ পৰিষদ, শোণিতপুৰ জিলা সমিতি আৰু ঢেকিয়াজুলি আঞ্চলিক সমিতিয়ে ঢেকিয়াজুলিৰ তিনিঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। উল্লেখ্য যে অসম চৰকাৰে গ্ৰহণ কৰা মাতৃভাষা মাধ্যম বিৰোধীৰ সিদ্ধান্তৰ প্ৰতিবাদত আৰু চৰকাৰৰ এই অসমীয়া মাতৃভাষা বিৰোধী স্থিতি পৰিহাৰ কৰাৰ দাবীত আজি সংগঠনটোৱে তিনিঘণ্টীয়া অৱস্থানৰ জৰিয়তে প্ৰতিবাদ সাব্যস্ত কৰে। ঢেকিয়াজুলি নগৰ পেৰামাউণ্ট হোটেলৰ সমীপত অসম জনতাবাদী যুৱ ছাত্ৰ পৰিষদৰ শোণিতপুৰ জিলা সমিতি আৰু ঢেকিয়াজুলি আঞ্চলিক সমিতিয়ে তিনিঘণ্টীয়া অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দিয়ে। আজি অনশনস্থলীত উপস্থিত থাকি অসম জনতাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় মুখ্য উপদেষ্টা ৰাণা প্ৰতাপ বৰুৱাই চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে। জৰিয়তে ৰাজ্য চৰকাৰৰ যি মাতৃভাষা বিৰোধী স্থিতি, ইয়াৰ বিৰুদ্ধে অসম জনতাবাদী যুৱ ছাত্ৰ পৰিষদে আজি ৰাজ্যজুৰি তিনিঘণ্টীয়া অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰিছে। কি ক'ব পাৰিব? নতুন শিক্ষানীতিৰ ক্ষেত্ৰত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আৰম্ভণিৰে পৰা এই কথাখিনি আমি কৈ আছোঁ। অসম চৰকাৰৰ লগত কেইবালানিও আমি সেই আলোচনাত আমি আছিলোঁ আৰু সেই আলোচনাৰ মাধ্যমেৰে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি এটা কথা কৈছোঁ যে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ক্ষেত্ৰত আৰম্ভণিতে আমাৰ হাতত অলপ ভুল তথ্য আছিলে। কিন্তু যেতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিখন আমাৰ হাতলৈ আহিল, আমি যেতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিখন আমি অধ্যয়ন কৰিছোঁ, তেতিয়া আমি কৈছোঁ, ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কৈছে কি যে ভাৰতবৰ্ষৰ সকলো ৰাজ্যৰ নিজৰ নিজৰ মাতৃভাষাক প্ৰথম গুৰুত্ব দিবলৈ কৈছে। আৰু জাতি মাতিৰ ভেটিৰ কথা কোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বৰ এখন চৰকাৰে কিন্তু ৰাষ্ট্ৰীয় শিক্ষানীতিৰ সেই কথাক কিন্তু উপলুঙা কৰি তেওঁলোকে কিন্তু অসমীয়া মাধ্যমৰ স্কুলক নিষেধ কৰাৰ যিটো এক প্ৰক্ৰিয়া চলি আছে তাত কিন্তু তেওঁলোকে সমৰ্থন কৰিছে। গতিকে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ স্পষ্ট দাবী যে আমি কোনো কাৰণত অসমীয়া মাধ্যমৰ স্কুল নিষেধ হৈ যোৱাৰ ক্ষেত্ৰত আমি কোনো কাৰণত পক্ষপাতী নহয়, চৰকাৰখনো পক্ষপাতী নহয় বুলি কৈছে। কিন্তু প্ৰক্ৰিয়া যিটো আৰম্ভ কৰিছে যে যদি ষষ্ঠ শ্ৰেণীৰ পৰাই যদি গণিত বিজ্ঞান যদি ইংৰাজী মাধ্যমতে আপোনাৰ পাঠদান কৰাৰ পোষকতা যিটো কৰিছে, এই ক্ষেত্ৰত কিন্তু লাহে লাহে কিন্তু আমাৰ নিচিনা মধ্যবিত্ত পৰিয়ালৰ আমাৰ ছাত্ৰ ছাত্ৰীসকলক কিন্তু লাহে লাহে ইংৰাজী মাধ্যমলৈ লৈ যাব। আমি ইংৰাজী জানিব লাগিব, আমি জানো যে ইংৰাজী শিকিব লাগিব, ইংৰাজী নাজানিলে একো নাই। কিন্তু যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছে সেই প্ৰক্ৰিয়া বন্ধ কৰিব লাগে। দ্বিতীয়তে, নিম্ন প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদৰ ক্ষেত্ৰত আজি শিক্ষাগুৰুসকলে যি ৰাজপথত আন্দোলন কৰিব লগা হৈছে, এইটো জাতি মাতিৰ ভেটিৰ কথা কোৱা এইখন চৰকাৰৰ কাৰণে কিন্তু এটা লজ্জাজনক বিষয়। আমি সেই দাবীক জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পূৰ্ণ সমৰ্থন কৰি আজিৰ কাৰ্যসূচীৰ জৰিয়তে আমি কৈছোঁ যে প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰি তেওঁলোকক আপোনাৰ সেই যিটো দাবী পূৰণ কৰিব লাগে। আৰু অন্যথা আহি থকা সময়ত আৰু আন্দোলন তীব্ৰতৰ হ'ব। গতিকে যুৱ ছাত্ৰ পৰিষদে অসমীয়া ভাষাৰ যিটো স্কুল মাধ্যম, এই মাধ্যমক কেতিয়াও নিষেধ হোৱাৰ যিকোনো চক্ৰান্তক যুৱ ছাত্ৰ পৰিষদে সদায় প্ৰতিবাদ কৰি যাব। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্যৰ ৰিপৰ্ট, অসম আদিত্য।